आकाशवाणी गुवाहाटीर एफ एम महाबाहु साधक सुंदरर শ্রোতাসকল, সাধক সুন্দৰৰ অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো। আকৌ এবাৰ সুৰীয়া যাত্ৰাৰ কথা পাতিবলৈ আজি আমি একেলগে বহিছো বিশিষ্ট কণ্ঠশিল্পী অনিমা বৰঠাকুৰৰ সৈতে। প্ৰথম খণ্ডটিত আপোনালোকে তেখেতৰ সুৰীয়া জীৱনৰ কিছু কথা গম পাইছিল, আজি তেখেতৰ সংগীত জীৱনৰ আৰু কিছু কথা আমি পাতিম। বাইদেউ, আকৌ এবাৰ আকাশবাণীৰ এই অনুষ্ঠানটিলৈ আপোনাক আদৰণি জনাইছো। মই খুবেই ভাল পাইছো, কাৰণ মোৰ কথা শুনেনো কোনে, মানে এতিয়া ৰেডিঅ' যে মোক এখন মানে এটা সুবিধা দিছে, আৰু বহুত বহুত মই মানে সম্ভাষণ জনাইছোঁ আকাশবাণী গুৱাহাটী সঞ্চালক আৰু তাৰ কৰ্মবৃন্দ, আৰু মই আৰু ধন্যবাদ দিছোঁ ইন্দ্ৰজিৎ দাসক। তেওঁ আহি মোক ইমান সুন্দৰকৈ কথাবোৰ সোধে, কিন্তু মই ইমান ভালকৈ ক'ব নোৱাৰোঁ। কিন্তু মই এটা কথা ভাল লাগিছে কি, শ্ৰোতাসকলে মোৰ গান শুনি খুব ভাল পাইছে বুলি, মানে মই বহুত হেৰি পাইছোঁ, পাই মোৰ খুব ভাল লাগিছে। মানে কেলে মই ভাবিছো মোৰনো গান মানুহে ইমান ভাল পায় জানো সঁচাকে, কিন্তু এতিয়া বুজিছো সঁচাকে গানো ভাল পায়, আকৌ কোনোবাই কৈছে তোমাৰ আমাৰ কথাবোৰো ভাল লাগিছে, মোক খুব ভাল লাগিছে তাকে শুনি। সেইকাৰণে দুটা এটা কথা আজি ক'ম মই দিয়ে। বাইদেউ, আপোনাৰ গীতো ভাল পায় আৰু আমাৰ অনুষ্ঠানটিত আপোনাৰ সৈতে হোৱা সুৰীয়া আলাপ শুনিও বহু শ্ৰোতাই আমাকো বিভিন্ন মাধ্যমেৰে জনাইছে খুব ভাল পাইছে। আজি সেই শ্ৰোতাসকলৰ বাবে আপোনাৰ এটি গীতেৰে আমি অনুষ্ঠানটো আৰম্ভ কৰোঁ। কোনটো গীত শুনাব প্ৰথমে? সন্ধ্যা নামিব যেতিয়া, কথা উখিল চক্ৰৱৰ্তী আৰু সুৰ মুকুল বৰুৱাৰ। এইটো কিমান চনত আপুনি বাণীবদ্ধ কৰিছিল? 80 মানত দেই, আকাশবাণী গুৱাহাটীতে বাণীবদ্ধ। অঁ, আকাশবাণী গুৱাহাটীতে। সন্ধ্যা নামিব যেতিয়া, বৰ্ণাকাশ ঘূৰিব তেতিয়া, মই শুনিলোঁ গোহাঁই ঘৰত শংখ বাজিব এতিয়া। সন্ধ্যা নামিব যেতিয়া, বৰ্ণাকাশ ঘূৰিব তেতিয়া, মই শুনিলোঁ গোহাঁই ঘৰত শংখ বাজিব এতিয়া। সন্ধ্যা নামিব যেতিয়া। খুব ভাল লাগিছে বাইদেউ, আপুনি ইমান ধুনীয়াকৈ গীতটি গাই শুনাইছে। আকাশবাণী গুৱাহাটীৰ আপুনি 1967 চনৰ পৰা এগৰাকী শিল্পী, আৰু জিতেন দেৱে আমি যদি ক'বলৈ যাওঁ আপোনাক সেই বাট মুকলি কৰি দিছিল, সেইখিনি সময়ত আপুনি যেতিয়া স্বীকৃতি লাভ কৰিলে, সেইখিনি সময়ত আপুনি আকাশবাণীলৈ গৈছে, সেই বাণীবন্ধনৰ সময়ত আপুনি কোন কোন সংগীতজ্ঞক তাত লগ পাইছিল, বা সেইখিনি সময়ৰ ভাল লগা কথা অলপ শুনোচোন। তেতিয়াতো বহুতকে পাইছিলোঁ, মানে বুৰসুতন দাস, ভজন সম্ৰাট দেবেন শৰ্মা, লক্ষী শইকীয়া, মুকুল বৰুৱা, হেমেন হাজৰিকা,
জিতেনদেৱটো আছেই, মোক ফুলবৰুৱাটো তেখেতসকলৰ কথা ক'বই নালাগে। আৰু আছে, মই অৱশ্যে কিছুমান কথা পাহৰিছো নেকি? আৰু দুই এগৰাকী বাদ্যশিল্পী, হ্যাঁ, তেখেতসকলৰ কথাটো ক'বই লাগিব। ইকবাল হুছেইন খা আৰু দেবেন দাস ব্ৰহ্মোত্তৰ চক্ৰৱৰ্তী আৰু সম্বৰ্ধলৈ দি, আৰু আছে জনী যোচা বাৰু পিতাৰ পিতাৰী, সকলোখন পাহৰি যাওঁ কথা কেতিয়াবা। প্ৰভাত শৰ্মা তেখেতে কিমান বাঁহী বজালে, আৰু সেই সময়ত আকৌ আমি আমাক ৰমেণ চৌধুৰীয়েও মানে সংগত কৰিছিলে, খুব ভাল লাগিছিলে একৰ্ডিয়ান বজায়। সেই সকলোকে পাইছিলোঁ, আৰু চিত্ত চৌধুৰী কথাবোৰ ভাবিবলৈ বহুতো লাগিব তেতিয়া, গতিকে সেইকেইজনৰ কথাকে ক'লোঁ আৰু মই। সেই সময়ত আকাশবাণী গুৱাহাটীৰ পৰিৱেশটো কেনেকুৱা আছিল? মই পৰিৱেশ কিন্তু খুব ভাল পাইছিলোঁ দেই, মানে আমি যেতিয়াই যাওঁ আমাক ইমান সুন্দৰকৈ, আমি যে গান গাম, আমি যে মানে শিল্পী, সেইবিলাক খুব আদৰ্শ কৰি একদম পাৰিলে আগবঢ়াই নিব, নি পেলাই বহা অলপ পিছত হেৰি হ'ব, আকৌ কোনোবা এইটো সুধিয়ে যায় পানী খাব নেকি বাৰু, মানে নালাগে নালাগে হ'ব বাৰু, ন গানকে ভালকৈ যাব লাগিব নহয়, সেইকাৰণে আমি সুধিছোঁ, অলপ পাছতে আমি মাতিম আৰু তেতিয়া গান গাব। আৰু মই এটা কথা খুব ভাল লাগে, যেতিয়া বাদ্যযন্ত্ৰ বজায় ন, আচলতে মোৰ গানবোৰ মানে বাদ্যযন্ত্ৰৰ কাৰণেহে মানুহ এজন ভাল শুনে, মোৰ এনেকুৱা লাগে মানে, মানে প্ৰভাত শৰ্মা যি বাঁহী, আখতাৰ খানৰ যি চেতাৰ, মানে সেইবিলাক মানে মানুহে ইমান ধুনীয়াকৈ বজায়, আৰু আমি তেতিয়া গাই মানে খুব ভাল পাওঁ, মানে মন প্ৰান্তি আমাৰ মন যায়। মানে গীতিকাৰ সুৰকাৰ শিল্পী বাদ্যশিল্পী সকলোৱে মিলি আচলতে খুব সুন্দৰ এটি গীত আমি পাইছিলোঁ তেতিয়া। অঁ তেতিয়া পাইছিলোঁ মানে, মানে কিবা এটা গান যদি অকণমান কিবা ইফাল সিফাল হ'ব খোজে, তেওঁলোকে মানে তেতিয়া অকণমান ৰৈ মিলি একদম মানে মিউজিকটো ইমান ধুনীয়াকৈ বজাই দিয়ে, মানে মোৰ একো দিগদাৰ নালাগে আৰু, গতিকে কিমান ভাল পাওঁ মই সেইখিনি কথা তেতিয়া। আপুনি লাইভ প্ৰগ্ৰেম কৰিছে এইটো বাইদেউ? অঁ আমি লাইভ প্ৰগ্ৰেম কৰিছোঁ, বাপৰে বাপ, কি যে ভয় লাগে ৰাতিপুৱা গোঁসাই ঘৰত থাকি থাকি দি যাওঁ ভালকে, তাৰমানে লাইভ প্ৰগ্ৰেমটো আকৌ কা আহিব কিবা আহিব খুব ভয় লাগে নহয়, সেইদিনা চাকি টাকি দি যাওঁ, হে ভগৱান মোৰ যেন মানে ভালকে প্ৰগ্ৰেমটো কৰিব পাৰোঁ, একো হাঁচি কাহ একো যেন নাহে, ঠিক ভগৱানে কিন্তু কৰোঁ নকৰে দেই। আমি বহুত বছৰ কৰিছোঁ কিন্তু লাইভ প্ৰগ্ৰেম ভালেই হয়, আমি তিনিটা ছিটিঙত কৰোঁ কিন্তু খুব ভাল লাগিছিলে গা, কিন্তু দেই চবেকো সহায় কৰিছিলেতো, ভাল হ'ব গান গীতকেইটা সকলোৱে সহায় কৰে, আৰু ৰেকৰ্ডিং যিয়ে কৰে, কেতিয়াবা মুকুলাই কৰে, কেতিয়াবা জিতেন দায়ো কৰে, হয় শুনা শুনা কৰে, কিন্তু মুঠতে ৰেকৰ্ডিংটো খুব ধুনীয়া হয়, শুনিও খুব ভাল লাগে, আৰু শ্ৰোতায়ো কয়তো খুব ভাল লাগে, সেইকাৰণে যে মই খুব ভাল পাইছিলোঁ, আৰু এতিয়াও মোৰ ৰেডিঅ' ষ্টেচনলৈ গৈ মানে গীত গাবৰে মন যায়, কেতিয়াবা মাতটো আৰু আগৰ নিচিনা নহয় নহয় এতিয়া। আকাশবাণী গুৱাহাটীৰ আপুনি শিল্পী হিচাপে ৰাইজৰ মাজত চিনাকি লাভ কৰিলে, আমি কথা পাতি থাকিম, আপুনি আকাশবাণীত আৰম্ভণি সময়তে বাণীবদ্ধ কৰা আৰু এটি গীত শুনাওকচোন বাইদেউ, এবাৰ কোনটো শুনাব? বাইদেউৰ গান আৰু সুৰ মুকুল বৰুৱা। এই গীতটিৰ আঁৰৰ কিবা কথা আছে নেকি আমাক যদি আপুনি জনাব বিচাৰে? মুকুলে কৈছিলে যে তোমাক, তুমি মানে ক্লাছিকেল বেজ গানবোৰ বৰ ভাল পোৱা, হা সেইকাৰণে মই এটা গীত তোমাক গীত দিম, তাত অকণমান মানে অকণমান ৰাগৰ আৰু অকণমান টাচ থাকিব, আৰু তুমি গাই খুব ভাল পাবা, আৰু মানুহেও হয়তো শুনি খুব ভাল পাব, মোৰ যাত্ৰা পথত কোনে ছটিয়ালে। কোনে ছটিয়ালে শেৱালিৰে ফুলহাৰ, পথাৰত কোনে ছটিয়ালে শেৱালিৰে ফুলহাৰ, সুভাষিষেৰে গোপনে গোপনে যাচেনিতে উপহাৰ, মোৰ যাত্ৰা পথাৰত কোনে ছটিয়ালে শেৱালিৰে ফুলহাৰ, চিৰকাল মোৰ পথত ইদৰে, চিৰকাল মোৰ পথত ইদৰে মৰম কাপুৰি সৰে, জীৱনৰে ৰথ সেয়া গোৱাই পোহৰৰে পাৰে পাৰে, আলহুৱা মন কোনেনো ৰবে
উৰিছেহি অধিকাৰ মোক যাত্ৰা পথাত কোনে ছুটিয়ালে শেৱালিৰে ফুলহাৰ। সঁচাকৈ বাইদেউ কি যে আমেজ আপোনাৰ কণ্ঠৰ, এইটো বয়সতো আপুনি এনেকৈ আমাক গীত শুনাই আছে, আপ্লুত কৰিছে, সঁচাকৈ ভাল লাগিছে বাইদেউ। আপোনাৰ সৈতে এই সময়খিনি আমাৰ খুবেই ভাল লাগিছে, শ্ৰোতাসকলে অনুষ্ঠানটি শুনি ভাল পাইছে। শ্ৰোতাসকল, আমি আজি কথা পাতি আছো বিশিষ্ট কণ্ঠশিল্পী অনিমা বৰঠাকুৰৰ সৈতে। বাইদেউ, আৰম্ভণি সময়ৰ পৰা আপুনি যেতিয়া গীত গালে আকাশবাণী গুৱাহাটীত, এতিয়ালৈ যদি আমি ভাবোঁ, আপুনি বহু গীত গালে, কিন্তু এনেকুৱা গীত হয়তো থাকিল যিটো গীত অন্য শিল্পীয়ে গাইছিল, কিন্তু আপোনাৰ এনেকুৱা এটা অনুভৱ যে মই যদি এই গীতটো গাব পাৰিলোহেঁতেন, তেনেকুৱা গীত আছেনে আপোনাৰ জীৱনত? আৰু কেতিয়াবা ভাবো গাব পাৰিলে ভাল লাগিব, গোটেই গানটো কিন্তু মোৰ মনত নাই। ঠিক আছে, যিখিনি মনত আছে। মোৰ সমাধি কাষত বহি নাকান্দিবা তুমি হাই, মোৰ সমাধিৰ কাষত বহি নাকান্দিবা তুমি হাই, কেতিয়াবা যদি মনত পৰে বিন খনি চাবাই, কেতিয়াবা যদি মনত পৰে বিন খনি চাবাই, মোৰ সমাধিৰ কাষত বহি নাকান্দিবা তুমি। খুব অন্তৰস্পৰ্শী গীত এটি আপুনি অলপ গাই শুনাইছে, যিটো আপোনাৰো হেঁপাহ আছিল যে যদি মই গীত কেইটি গাব পাৰিলোহেঁতেন। তেখেতৰ গীত, বিশেষকৈ তৰিকুদ্দিন আহমেদদেৱৰ গীত ভাল পাইছিলো, খুব ভাল পাইছিলো তেখেতৰ গীত মই। আপুনি আকাশবাণী গুৱাহাটীত কেইবাটিও গীত বাণীবদ্ধ কৰিছিলে, কিন্তু আপুনি নিজে অনুভৱ কৰে যে এই গীতটোৱে মোক আচলতে এটা চিনাকি দিছিল, আপোনাৰ মতে কোনটো গীত আছিল যিটো গীতে আপোনাক সঁচা অৰ্থত চিনাকি দিছিল, আৰু বিভিন্ন ব্যক্তিৰ পৰা, সংগীতজ্ঞই হওক বা শ্ৰোতাৰ পৰাই হওক, আপুনি বিশেষভাৱে সমাদৰ লাভ কৰিছিলে, বিভিন্নজনে আপোনাক কৈছিলে যে সঁচাকৈ এই গীতটি খুব ভাল হৈছে, সেই গীতটি কোনটো বাইদেউ? কথা আৰু সুৰ অপূৰ্ব বেজবৰুৱা, মানে গানটো খুব ভাল পাইছে সবেই যে। গধূলি নাম দিৰহি হৰণ, এই গধূলি নাম দিৰহি হৰণ, য'ত মৃদু সমীৰণি দোলনি লগাই, য'ত মৃদু সমীৰণি দোলনি লগাই, ফুলকিত কৰে মন, য'ত মৃদু সমীৰণি দোলনি লগাই, য'ত মৃদু সমীৰণি দোলনি লগাই, ফুলকিত কৰে মন, এই গধূলি নাম দিৰু শিহৰণ।
সঁচাকৈ বাইদেউ এই সুৰীয়া সময়খিনি আমাৰ ইমান ভাল লাগিছে বুজাব নোৱাৰিম। বাইদেউৰ কাষতে বহি আছে তেখেতৰ স্বামী, যিগৰাকী প্ৰথমতে তেখেতৰ গীতৰ অনুৰাগী আছিল আৰু পাছলৈ দুয়োগৰাকীয়ে জীৱন বাটত একেলগে খোজ দিলে, একেলগে জীৱন কটাইছে। তেখেতৰ পৰাই মই এটা কথা জানিব বিচাৰিম যে আপুনি প্ৰথমে অনুৰাগী আছিল, তাৰপিছত তেখেত আপোনাৰ সহধৰ্মিনী হ'ল অনিমা বৰঠাকুৰ। তেখেতৰ সংগীত জীৱনৰ বহুতো ঘাট প্ৰতিঘাত আপুনি দেখিছে, বিভিন্ন ক্ষেত্ৰত আপুনি সহায়ো কৰিছে। তেখেতৰ সংগীত জীৱনৰ এটি বিশেষ গীত, যিটো গীত আপোনাৰ খুব আপোন, খুব ভাল লাগে, আপুনি কোনটো গীতৰ কথা ক'ব? তেওঁৰ বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে এই সংগীত জীৱন পাৰ কৰা মই দেখিছোঁ। তেওঁৰ বৰ দীঘলীয়া কথা মই নকওঁ, কিন্তু তেওঁৰ এটা গান মই খুব ভাল পাইছিলোঁ, যদি তুমি আহা নিৰিবিলি পৰতে, সেই গীতটি মই বৰ ভাল পাইছিলোঁ। সেই গীতটি যদি আজি তেখেতে গাই শুনাই আপোনাৰ ভাল লাগিব? ভাল লাগিব। ইটো কথা গীতা হাতী কাকুতি আৰু সুৰ পণ্ডিত শ্ৰীনিবাসন, তেখেত পুনাৰ মানুহ। মই পুনেলৈ যাওঁতে তেখেতে মোক কেইবাটাও গান শিকাইছিল, তেতিয়া তেওঁ এইটো সুৰ দি দিছিল গানটোত। এই গানটো মোৰ জীৱন সংগী মানে মাণিক চন্দ্ৰ বৰঠাকুৰ, তাৰমানে খুব ভাল পায় আৰু সদায় গাবলৈ কয় আৰু প্ৰায় মানে সেইটো যদি মানে এদিন নাগা, হেৰা মই ভালপোৱা গীতটো কিয় নোগোৱা, মই নিজে সদায় সদায় গাওঁ, আমনি লগাটো লাগিছে আৰু, কিমান গামনো সেইটো গান, কিন্তু ভাৱটো লৈ আকৌ খুব ভালো লাগে দেই। মোৰ আগৰ কথাবোৰ মনত পৰে নহয়, এতিয়া গাইছো গীতটো দেই। বাইদেউৰ চকুৱে মুখে যি হাঁহি, যি ধৰণৰ এক আবেগ ফুটি উঠিছে, সেই পুৰণি কথাবোৰ তেখেতৰ মনলৈ আহিছে, আমি গীতটি শুনি লওঁ। যদি তুমি আহা নিৰিবিলি পৰতে, যদি তুমি আহা নিৰিবিলি পৰতে, বহু কথা মোৰ আছে তোমাকেই ক'বলৈ, বহু কথা মোৰ আছে তোমাকেই ক'বলৈ, যদি তুমি আহা নিৰিবিলি পৰতে। অতীতৰ কথা কথা কৰিলে আজি মন, অতীতৰ কথা কথা কৰিলে আজি মন, তুমি আহি কোৱানে আজিৰে আবেলিতে, যদি তুমি বহু কথা মোৰ আছে তোমাকে ক'বলৈ, যদি তুমি আহা নিৰিবিলি পৰতে, যদি তুমি আহা নিৰিবিলি পৰতে, ভাবিছিলো আমি জীৱনৰ ফুলনিতে, ভাবিছিলো আমি এৰি
বহু কথা আছে নেকি এতিয়াও ক'বলৈ বাইদেউ? থাকি গ'ল কিছুমান, ক'ব পাৰোঁ গিফ্ট এতিয়া আৰু। ইমান ভাল নুশুনিব নেকি মানুহে এতিয়া আৰু, সেইবোৰ কথা ক'লে ভাল শুনিব জানো। আপোনাৰ পৰা আৰু কিছু কথা আমি শুনিম। এবাৰ আমি যাব বিচাৰিছোঁ আপোনাৰ পুত্ৰৰ ওচৰলৈ। আপুনি যিহেতু যোৱা খণ্ডত কৈছিল তেখেতে গজল খুব ভাল গায়, গতিকে তেখেত যিহেতু আছে তেখেতৰ ওচৰলৈ আমি গৈছোঁ। বাইদেউৰ মৰমৰ ঋতু আৰু সকলোৱে তেখেতক জানে শুভ্ৰজ্যোতি বৰঠাকুৰ ৰূপে। তেখেত অধিবক্তা উচ্চতম ন্যায়ালয়ৰ, তেখেতে গীটাৰত সংগত কৰি আছে, তেখেতে নিজেও খুব ভাল গীত গায় আৰু তেখেতৰ মাতৃ তেখেতৰ বাবে অনুপ্ৰেৰণা। মাৰ পৰাই সকলো পোৱা, গতিকে মাৰ পৰাই সকলো পাই পাই ওলাই গৈছোঁ পৃথিৱীলৈ গান গাই। গানটো মোৰ পেচন আৰু গজলটো খুব বেছি ভাল পাওঁ, গতিকে গজল এটা গাই শুনাম মই। তেৰি গলি সে হম জো অচানক গুজৰ গয়ে, তেৰি গলি সে হম জো অচানক গুজর গয়ে, জো জখম ভর চলে থে ও ফির সে উভর গয়ে, তেরি গলি সে হম জো অচানক গুজর গয়ে। वो क्या हमारा साथ कड़ी धूप में देंगे, वो क्या हमारा साथ कड़ी धूप में देंगे, जो चांदनी में अपनी साया से डर गए, जो जख्म भर चले थे वो फिर से गुजर गए, तेरी गली से हम जो अचानक गुजर गए। अश्कों ने रख लिया है तेरे प्यार का भरम, अश्कों ने रख लिया है तेरे प्यार का भरम, दामन में आ रहे थे मगर फिर ठहर गए, जो जख्म भर चले थे वो फिर से उभर गए, तेरी गली से हम जो अचानक गुजर गए, वो जुर्म जिसमें दोनों बराबर की थे सरी, वो जुर्म जिसमें दोनों बराबर की थे सरी, इल्जाम जितने थे वो हमारा इसर गए, जो जख्म भर चले थे वो फिर से उभर गए, तेरी गली से हम जो अचानक गुजर गए।
সঁচাকৈ খুব ভাল লাগিল। মই অত্যন্ত ধন্যবাদ দিছোঁ যে আপোনালোকে মোৰ ওচৰলৈ আহি পেলাই গানটো শুনিছেহি বা ৰাইজৰ আগলৈ আগুৱাই দিছে, মই তাৰ কাৰণে অত্যন্ত ঋণী আপোনালোকৰ ওচৰত। চাওঁতে চাওঁতে আমাৰ অনুষ্ঠানৰ সামৰণিৰ ফালে আমি আগবাঢ়িছোঁ। বাইদেউ, আপুনিতো অসমৰ বাহিৰতো গীত গাইছে, বিভিন্ন ঠাইলৈ গৈছে, গীত গাইছে, সেই অভিজ্ঞতাৰ বিষয়ে অকণমান কওকচোন। খুবেই ভাল লাগে বাহিৰত গান গোৱাৰ কথা শুনিলে। মানে মোৰ বন্ধুবিলাকে কয় দেই, তুমি বাহিৰত গীত গাবলৈ যোৱা নাই নেকি? মই বোলো গৈছোঁ। মই প্ৰথম যেতিয়া গৈছিলোঁ ইউনিভাৰ্চিটিত, যেতিয়া এম এ পঢ়ি আছিলোঁ, তেতিয়া ইউনিভাৰ্চিটিৰ পৰা এটা সাংস্কৃতিক দল, আমি মানে ইণ্টাৰ ইউনিভাৰ্চিটি কালচাৰেল এক্সচেঞ্জত গৈছিলোঁ। আমি প্ৰায় 20-22 মানুহ হ'ব, ছোৱালীৰ 4 আৰু ল'ৰা অৱশ্যে বেছি আছিল দেই। তাত মানে গৈ আমি ভাৰতবৰ্ষৰ সকলো ইউনিভাৰ্চিটিতে আমাৰ অসমৰ গীত মাত গাইছিলোঁ আৰু প্ৰকাশ কৰিছিলোঁ। আমি তাত চব গীতেই গাইছিলোঁ, বৰগীত, আধুনিক, গজল, ভজন আৰু থলুৱা গীত মাত। কিন্তু মোৰ আচৰিত লাগিলে কি, তেওঁলোকে থলুৱা গীত মাতবোৰ খুব ভাল পায়। মানে বনগীত আৰু বিহু গীত, মানে বনগীত বিহু গীতবিলাক, মই যে বিহু গীত প্ৰথমতে আচৰিত মানি লৈছিলে, পাঞ্জাৱত যেতিয়া বিহু গীত গাওঁ, ময়ে গাইছোঁ বিহু গীত আৰু বনগীত। হা, মানে মানুহবিলাক একদম, ষ্টুডেণ্টবিলাকে মানে নাচিবলৈ ধৰিছে একদম, মানে তাহাঁতি খুব ভাল পাইছে বিহু গীত তোমাৰ। তেতিয়া মই আমি মানে কৈছোঁ যে আমি শিকিব পাৰিম নেকি, বৰ টানটো শিকিবলৈ, তথাপি কৈছে নহয় মানে 2-1 শিকিম। তেতিয়া আমাৰ লগতে এজন প্ৰফেচাৰ গৈছিলে, তেখেতৰ নাম নগেন সেন নে কোনোবা গৈছিলে, তেখেতে কথাবোৰ অলপ বুজাই দিলে কথাটো, বিহু গীতৰ কথাটো কি। তাৰপিছত বনগীত, মানে বিহু গীত বনগীতো মই দেখিলোঁ তেওঁলোকে খুব বেছি ভাল পায়। তাৰপিছত আমাৰ লগত যোৱা কিছুমান আকৌ বিহু নৃত্যও কৰিছে, সেইখিনিও খুব ভাল পায়। আকৌ সত্ৰীয়া নৃত্য কৃষ্ণ অৱতাৰ, সেইটো কৰিলে তাৰ যিখিনি শ্লোক আছিলে সেইখিনি ময়ে গাইছিলোঁ। কিন্তু তেওঁলোকে যে ভাল পাইছিলে বিহু গীতটো মই 1 গাওঁ। ভাল লাগিব, আপুনি অকণ গাই শুনাওকচোন। স্বৰ্গদেৱ ওলালে মাছৰাৰ মুখলৈ, দুলিয়াই পাতিলে দোলা, ঠেকানতে জিলিকে ৰঙাকৈ জানে ভাই, গাতে গুমছে ৰে চোলা, এই ভনীতি আঠিয়া কলৰে, এই ভনীতি পাতি না কাটিবা, এই ভনীতি চিটিকি পৰিব, এটা ভনীতি চিটিকাই পৰিব এটা, এই ভনীতি লোককে দেখুৱাই, এই ভনীতি কেতেৰাই মাতিবা, এই ভনীতি লোককে দেখুৱাই, অ ভনীতি কেতেৰাই মাতিবা, এই ভনীতি বিতৰি নেৰিবা, বেথা ভনীতি বিতৰি নেৰিবা, বিতৰি নেৰিবা বেথা। মানে এই দুটাতে ইমান ফূৰ্তি পাইছাতো, তাৰপিছত আৰু গাবলৈ কৈছে। এই ভাল লগা কথাখিনিতেই বাইদেউ আজিৰ অনুষ্ঠানটি আমি সামৰো। পৰৱৰ্তী খণ্ডত আপোনাৰ সংগীত জীৱনৰ আৰু কথা আমি পাতিম। সাধক সুন্দৰৰ অনুষ্ঠানটিৰ ইমানতেই অন্ত পৰিল। আজিৰ অনুষ্ঠানত বিশিষ্ট কণ্ঠশিল্পী অনিমা বৰঠাকুৰৰ সৈতে হোৱা সাক্ষাৎকাৰৰ দ্বিতীয় খণ্ডটি শুনিলে। সাক্ষাৎগ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ।